লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ আপোনালোকে নাপাহৰিব। হেল্ল' ফ্ৰেণ্ডছ, আজি মই আপোনালোকক LCD 1035ৰ LCD লাইট চলিউশ্যনৰ বিষয়ে ক'ব গৈছোঁ, মানে বনাব গৈছোঁ। ছ' সেইটো হৈছে আপোনাৰ এটা প্ৰব্লেম, যোনটো নেকি আমি গ্ৰাফিক্সত আপোনাৰ LCDত আখৰ আহে কিন্তু পোহৰটো দেখা নাপাওঁ, সেইটো সমস্যা বেছি হয়। ছ' সেইটো মই বনাব গৈছোঁ। তাত আপোনাৰ প্লাছ আৰু মাইনাছ চিন দিয়া হৈছে। এই মাইনাছ চিনটো জাষ্ট আপুনি চাই যাব লাগে আৰু তাত জাম্পাৰ এডাল জাম্পাৰ ৱেৰে জাম্পাৰ কৰি দিব লাগে। বেছি টান কাম নহয়, একদম চিম্পল ইজি কাম হয়। জাষ্ট মই যোনটো মাৰ্কটো দি দিছোঁ সেই মাৰ্কৰ মতে আপুনি কামটো কৰি গ'লে 100% চিয়'ৰ গ্ৰেণ্টি আছে আপোনাৰ চলিউশ্যন হৈ যাব। মই পাহৰিছোঁ, আপোনালোকে পাহৰিছে, ছাবস্ক্ৰাইব আৰু লাইকটো নাপাহৰিব। থেংক ইউ ফৰ ৱাচিং ভিডিঅ'। বাই বাই।